নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CBRMৰ ওপৰত অৰ্থাৎ কমিউনিটি বেছ ৰিকভাৰী মেকানিজমৰ ওপৰত, যিটো কোৱা হয় সমষ্টি ভিত্তিক ঋণ আদায় পদ্ধতি। এতিয়া সমষ্টি ভিত্তিক ঋণ আদায় পদ্ধতি, এই পদ্ধতিটো ASRLMৰ বাবে অতি গুৰুত্বপূৰ্ণ পদ্ধতি হয়, বিশেষকৈ HSG বিলাকৰ ঋণ ৰিকভাৰীৰ ক্ষেত্ৰত। ঋণ এটা যিহেতু HSG মহিলাসকলে খুব উদ্যমেৰে গ্ৰহণ কৰে, কিন্তু ঋণটো ৰিকভাৰীৰ সময়ত তেওঁলোকৰ যথেষ্ট পলম হয় বা যিকোনো ধৰণৰ সমস্যাৰ বাবে HSG এটাই ঋণ ৰিকভাৰী কৰিব নোৱাৰে। এতিয়া HSG এটাই কিয় ঋণ ৰিকভাৰী কৰিব পৰা নাই, সেই কথাটো কোনে বিবেচনা কৰিব বা কোনে মনিটৰিং কৰিব, সেই ক্ষেত্ৰতেই বিশেষকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এই CBRM যিখন কমিটি, সেই কমিটিখনে। যদি ASRLMৰ আণ্ডাৰত আমাৰ অসমৰ ব্লক পৰ্যায়ত এই CBRM কমিটিখন গঠন হোৱা নাই, তেতিয়াহ'লে HSG বিলাকক মনিটৰ কৰাৰ ক্ষেত্ৰত ASRLM যে বিপদত পৰিব সেইটো কিন্তু নিশ্চিত। যিহেতু ব্লক পৰ্যায়ত যদি এই কমিটিখন থাকে, তেতিয়াহ'লে ঋণ আদায়ৰ ক্ষেত্ৰত HSG বিলাক সচেতন হোৱাটো একেবাৰেই নিশ্চিত। যিহেতু HSG বিলাকে সেই যিখন কমিটি CBRM কমিটিখনৰ তদাৰকৰ জৰিয়তে তেওঁলোকে কি কৰিব পাৰিব, তেওঁলোকে যিখিনি ঋণ গ্ৰহণ কৰিছে সেই ঋণখিনি তাৎক্ষণিকভাৱে ঘূৰাই দিয়াৰ যি কৌশল, সেই কৌশলো তেওঁলোকে আয়ত্ত কৰিব পাৰিব CBRMৰ জৰিয়তে। এতিয়া CBRM কি, ইতিমধ্যে মই যোৱাকালি ভিডিঅ'টো আলোচনা কৰিছোঁ। আপোনালোক যিসকলে চাইছে, কমেণ্ট কৰিছে, সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু পাছৰ পৰ্যায়টো আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যিহেতু CBRM যথেষ্ট গুৰুত্বপূৰ্ণ হয় ASRLMৰ লগত জড়িত সকলোৰে বাবে, HSGয়ে হওক, BPMয়েই হওক বা BDOই হওক বা ব্লক লেভেলৰ যিসকলে HSGৰ লগত জড়িত হৈ আছে, ASRLMৰ লগত জড়িত হৈ আছে, সকলোৰে বাবে অতি গুৰুত্বপূৰ্ণ। CBRM কমিটিখন গঠন হোৱাৰ লগে লগে কমিটিখনে প্ৰাথমিক পৰ্যায়ত কেনেধৰণেৰে প্ৰস্তুতি চলাব, সেই প্ৰস্তুতি চলোৱাৰো কিছুমান গাইডলাইনছ ইয়াত দিয়া আছে। সেই সম্পৰ্কে আজি ভিডিঅ'টোত আপোনালোকে চাই লওক। প্ৰথম অৱস্থাত ব্ৰাঞ্চ ৱাইজ কম্পিলেশ্যন অফ HSGs, VOs, VLFs, CLFs by Bank Mitra and BDO BPM, which will be updated regularly. এটা ফৰ্মেট আছে CBRM format.docx। বেংকৰ যিবিলাক শাখা থাকিব, সেই শাখা ৱাইজ যিবিলাক HSG বা VO, VLF, CLF থাকিব, সেই সকলোৰে ডাটাসমূহ সংগ্ৰহ কৰিব লাগিব। কোনে ডাটা সংগ্ৰহ কৰিব? বেংক মিত্ৰ এণ্ড BDO BPM। তেওঁলোকৰ জৰিয়তে কি কৰিব লাগিব, প্ৰতিটো শাখাৰ আণ্ডাৰত থকা HSG, VO, VLF, CLFৰ ডাটাখিনি কালেক্ট কৰিব লাগে। আৰু সেই ডাটাখিনি কি হয়, ৰেগুলাৰলি আপডেট কৰিব লাগিব। আৰু আপডেট কৰাৰ এটা ফৰ্মেট পায়, সেইটো CBRM গঠন হোৱাৰ লগে লগে সেইটো ASRLMৰ জৰিয়তে সেই ফৰ্মেটটো পোৱা যাব। গতিকে সেই ফৰ্মেটত সেই ডাটাখিনি ভৰাব লাগিব। এতিয়া ডাটাখিনিত কি কি থাকিব পাৰে? ডাটাখিনিত বিশেষকৈ HSG এটাৰ নাম থাকিব, সেই HSGটোৱে কিমান ঋণ গ্ৰহণ কৰিছে, তেওঁলোকে সুদ কিমান দিব লাগে, বা পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে কিমানখিনি ঋণ ঘূৰাই দিলে, এনেকুৱা ধৰণৰ। ঠিক একেদৰে VO বা VLF বা CLF সকলোৰে সেই ঋণ গ্ৰহণৰ ওপৰত যিখিনি তথ্য, সেই তথ্যখিনি সংগ্ৰহ কৰি ৰেগুলাৰলি আপডেট কৰিব লাগে। নেক্সট আহিলে কম্পিলেশ্যন অফ ডিটেইলছ অফ HSG, VO, CLF ৰিপ্ৰেজেণ্টেটিভছ বাই বেংক মিত্ৰ এণ্ড BDO BPM। এতিয়া BDO BPM বা বেংক মিত্ৰৰ দ্বাৰা কি কৰিব লাগিব, HSG, VO, CLFৰ যিসকল ৰিপ্ৰেজেণ্টেটিভছ থাকিব, তেওঁলোকৰ সম্পূৰ্ণ প্ৰতিবেদন কি কৰিব লাগিব, ইয়াত দিব লাগিব, অৰ্থাৎ আপডেট কৰিব লাগিব। তাৰো এটা ফৰ্মেট থাকিব, যিটো ফৰ্মেট 2। নেক্সট আহিলে ফ্ৰেছ লিষ্ট শ্বেল বি প্ৰিপেয়াৰ্ড আৰু কিপিং দ্য আৰ্লিয়াৰ ওৱান প্ৰপাৰলি ইন ৰেকৰ্ড ইন কেছ ইফ দেয়াৰ ইন এনি চেঞ্জ ইন দ্য ৰিপ্ৰেজেণ্টেটিভছ। অৰ্থাৎ সম্পূৰ্ণ তথ্যসহ সম্পূৰ্ণ লিষ্ট তৈয়াৰ কৰিব লাগিব। আৰু যদি পৰৱৰ্তী পৰ্যায়ত প্ৰতিনিধিসকলৰ পৰিৱৰ্তন কৰা হয়, তেতিয়াও কি কৰিব লাগিব, সেইখিনি নতুনকৈ আপডেট কৰিব লাগিব। এতিয়া নেক্সট পৰ্যায়ত চাওক এজেণ্ডা অফ CBRM মিটিং। এতিয়া CBRMৰ যেতিয়া মিটিং হ'ব, মিটিঙৰ কনভেনৰ কোন, কেনেকৈ মিটিং পাতিব, সেই কথাটো মই যোৱাকালি আলোচনা কৰিছোঁ। এতিয়া এজেণ্ডা কেনেকৈ প্ৰস্তুত কৰিব, সেই সম্পৰ্কটো আপোনালোকে চাই লওক। যিহেতু প্ৰতিটো অনুষ্ঠানৰে নিৰ্দিষ্ট এজেণ্ডা প্ৰস্তুত কৰাৰ এটা প্ৰচেছ থাকে। CBRM মিটিঙৰ এজেণ্ডা প্ৰচেছটো চাওক। প্ৰথম হ'ল ৰিভিউ অফ একশ্যন টেকিং ফৰ ৰিকভাৰী অফ লোনছ ইন প্ৰিভিয়াছ মান্থ। অৰ্থাৎ যোৱা মাহৰ ঋণৰ ওপৰত কি হৈছে, এটা ৰিভিউ তৈয়াৰ কৰিব লাগে। নেক্সট আহিলে ৰিকভাৰী পজিশ্যন ইন দ্য কাৰেণ্ট মান্থ। অৰ্থাৎ চলিত মাহত ৰিকভাৰী পজিশ্যন মানে ঋণ আদায়ৰ পজিশ্যনটো কেনেকুৱা,
নেক্সট আহিলে একশ্যন প্লেন ফৰ ৰিকভাৰী ফ্ৰম ডিফল্টেড HSG, যিবিলাক HSGয়ে ঋণ পৰিশোধ কৰিব পৰা নাই সেই HSGবিলাকৰ বাবে কি কৰিব লাগিব, একশ্যন প্লেন প্ৰস্তুত কৰিব লাগিব যে তেওঁলোকে কেনেকৈ ঋণ পৰিশোধ কৰিব। সেই ক্ষেত্ৰত প্লেন মানে পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব, কাৰ্যকৰী পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব। নেক্সট আহিলে নাম্বাৰছ এণ্ড এমাউণ্ট অফ লোন চেংচন ইন কাৰেণ্ট মান্থ, আৰু চলিত মাহটোত কিমানটা ঋণ চেংচন হৈছে আৰু কিমান পৰিমাণৰ ঋণ চেংচন হৈছে সেইখিনি বিষয়বস্তুৰ ওপৰত কি হৈছে আলোচনা হ'ব। নেক্সট আহিলে নাম্বাৰছ অফ HSG ইলিজিবল ফৰ ক্ৰেডিট লিংকেজ। এতিয়া ক্ৰেডিট লিংকেজৰ বাবে মানে ঋণ গ্ৰহণৰ বাবে কিমানকেইটা HSG ইতিমধ্যে উপযুক্ত হৈ উঠিছে, এলিজিবল, সেই কথাটো কি হৈছে আলোচনা হ'ব। নেক্সট আহিলে কোৱাণ্টাম অফ ফাইনেন্স ৰিকুৱাৰ্ড এজ পাৰ MCP অফ ইটছ HSG, প্ৰতিটো HSGৰ যি মাইক্ৰ' ক্ৰেডিট প্লেন থাকিব সেই মাইক্ৰ' ক্ৰেডিট প্লেন অনুসৰি HSGবিলাকৰ বাবে বিত্তীয় কিমান সুবিধা দিব লাগিব বা বিত্তীয় সুবিধা কিমান অংশ হ'ব, কেনেকুৱা ধৰণৰ হ'ব সেই বিষয়েও ইয়াত আলোচনা হ'ব। নেক্সট হ'ল মনিটৰিং অফ ক্ৰেডিট লিংকেজ প্ৰগ্ৰেম, মানে HSGবিলাকৰ ক্ৰেডিট লিংকেজ প্ৰগ্ৰেমৰ ওপৰত মনিটৰিং। এইখিনি হ'ল এজেণ্ডাৰ বিষয়বস্তু, অৰ্থাৎ CBRMৰ এখন মিটিঙত এজেণ্ডাত এই বিষয়বস্তুখিনিয়ে থাকিব। নেক্সট আহিলে CBRM বুক অফ ৰেকৰ্ডছ। প্ৰথম আহিলে মিনিটছ বুক, অৰ্থাৎ যিখন কাৰ্যবিৱৰণী বহী। নেক্সট আহিলে এটেণ্ডেঞ্চ ৰেজিষ্টাৰ। নেক্সট আহিলে ক্ৰেডিট এণ্ড লোন ৰেজিষ্টাৰ। নেক্সট আহিলে ৰিকভাৰী ৰেজিষ্টাৰ। এই চাৰিখন হ'ল CBRMৰ ৰেকৰ্ডছ বুক। নেক্সট চাওক ৰুল অফ বেংক ব্ৰাঞ্চ মেনেজাৰ। বেংকৰ যিজন শাখাৰ পৰিচালক থাকিব তেওঁৰ দায়িত্বখিনি কি কি, তেওঁৰ ভূমিকা কি কি চাওক। তেওঁৰ যথেষ্ট ভূমিকা যিহেতু ইয়াত থাকে। প্ৰথম ভূমিকাটো হ'ল প্ৰিপেৰেশ্যন অফ ষ্ট্ৰেটেজিক প্লেন ফৰ HSG বেংক লিংকেজ ফৰ দ্য HSG হেভিং একাউণ্ট ইন দ্য ৰেচপেক্টিভ বেংক উইথ BPM। বিশেষকৈ HSGবিলাকৰ বেংক লিংকেজৰ ওপৰত BPMৰ জৰিয়তে তেওঁলোকে ষ্ট্ৰেটেজিক প্লেন প্ৰস্তুত কৰিব লাগিব, কৌশলগত পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব বেংক লিংকেজৰ ওপৰত লাগিব। নেক্সট আহিলে ৰিভিউ অফ HSG বেংক লিংকেজ ইন CBRM কমিটি মিটিং। নেক্সট ৰিভিউ কৰিব লাগিব HSG বেংক লিংকেজৰ ওপৰত CBRM যিখন কমিটি মিটিং হ'ব সেই মিটিঙত ৰিভিউ কৰিব লাগিব। নেক্সট আহিলে ডিছকাছ ৰিকভাৰী পজিশ্যন ফৰ ইটছ লোনেট HSG, ঋণ গ্ৰহণকাৰী প্ৰতিটো HSGৰ কি হৈছে ৰিকভাৰী পজিশ্যনৰ সম্পৰ্কত আলোচনা কৰিব লাগিব। এটেণ্ড এণ্ড ডিছকাছ ক্ৰেডিট এণ্ড ৰিকভাৰী ৰিলেটেড মেটাৰ্ছ ইন দ্য মান্থলি VOCLF মিটিংছ ইন দ্য ইণ্টেনচিভ ব্লক। ইণ্টেনচিভ ব্লকৰ আণ্ডাৰত যিবিলাক VOCLF থাকিব তেওঁলোকৰ মাহেকীয়া মিটিঙত ক্ৰেডিট আৰু ৰিকভাৰী এই সম্পৰ্কত আলোচনা কৰিব লাগে আৰু উপস্থিত থাকিব লাগে। মে ছাবমিট দ্য একশ্যন টেকেন ৰিপৰ্ট ফৰ কণ্ট্ৰলিং অফিচাৰ। কণ্ট্ৰলিং অফিচিয়েল কনচলিডেট দ্য পজিশ্যন অফ অল ব্ৰাঞ্চেছ এণ্ড ডিছকাছ ইন DCCC মিটিং। নেক্সট আহিলে দাস কণ্ট্ৰলিং অফিচ উইল বি এবল টু মনিটৰ দ্য অভাৰ ডিউ পজিশ্যন অফ অল ব্ৰাঞ্চেছ। গতিকে এইখিনি বেংক মেনেজাৰ এজনে কৰিবলগীয়া তেওঁৰ কাম। নেক্সট আহিলে ৰুল অফ BDO BPM। এতিয়া ইয়াত BDO আৰু BPMৰ কি কি ৰুল সেইখিনি চাওক। কণ্ডাক্টিং অফ মিটিং অন দ্য ডেট ইফ নট এ নেক্সট কনভেনিয়েণ্ট ডেট ইন কোঅৰ্ডিনেশ্যন উইথ ৰেচপেক্টিভ বেংক ব্ৰাঞ্চ মেনেজাৰ, অৰ্থাৎ BPM আৰু BDOয়ে কি কৰিব লাগিব, ব্ৰাঞ্চ মেনেজাৰৰ সৈতে আলোচনা কৰি তেওঁলোকে নিৰ্দিষ্ট দিনত তেওঁলোকে কি কৰিব লাগে, মিটিং পাতিব লাগে। নেক্সট হ'ল বিগিনিং দ্য মেটাৰ অফ দ্য নটিছ অফ দ্য DPM if branch manager keeps on postponing the meeting date so that the matter can be discussed in DLRC meeting. Aru compilation of outstanding loan accounts on monthly basis from concerned bank branch and discuss and resolve it in CBRM meeting. গতিকে CBRM মিটিঙত এই গোটেই লোনৰ সম্পৰ্কত তেওঁলোকে আলোচনা কৰিব লাগে। মুঠৰ ওপৰত বেংকৰ যি শাখা থাকিব সেই শাখাৰ পৰিচালকৰ লগত HSGবিলাকৰ ঋণ গ্ৰহণ, ঋণ ঘূৰাই দিয়া এই সকলো বিষয়ৰ ওপৰত কি কৰিব লাগে, তেওঁলোকে চকু দিব লাগে আৰু ডিছকাছ কৰিব লাগে। এইখিনি কামত BDO আৰু BPMৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ হয়। এতিয়া CBRM কমিটিখন যিটো গঠন কৰিলে নহ'ব, তেওঁলোকক কি কৰিব লাগিব, প্ৰশিক্ষণ দিব লাগিব। এতিয়া প্ৰশিক্ষণ কোনে দিব? ষ্টেপ 1ত প্ৰশিক্ষণ চাওক। BDO BPM BCA কি কৰিব পাৰে, প্ৰশিক্ষণ দিব পাৰে। কাক দিব? HSGৰ উইকলি মিটিঙত HSG মেম্বাৰ্ছসকলক দিব পাৰে। মান্থলি মিটিঙত VOCLFৰ মান্থলি মিটিঙত কি কৰিব পাৰে, তেওঁলোকে ট্ৰেইনিং দিব পাৰে। আৰু ট্ৰেইনিং কিহৰ ওপৰত দিব? বেংক ক্ৰেডিট
ৰিকভাৰী অফ বেংক লোনছ এটচেট্ৰা এই বিষয়বিলাকৰ ওপৰতে কি হৈছে প্ৰশিক্ষণ দিব লাগে প্ৰথম ষ্টেপত যেহেতু SSG VO CLFৰ মেম্বাৰ্ছখিনি প্ৰশিক্ষণ দিব লাগে তাৰপাছত CBRM কমিটিখন গঠন হ'ব আৰু সেই কমিটিখন গঠন হোৱাৰ পাছত কমিটিৰ যিসকল মেম্বাৰ্ছ হ'ব তেওঁলোকক কি কৰিব লাগে ট্ৰেইনিং দিব লাগে এতিয়া সেই ট্ৰেইনিংটো দিব লাগে BDO BPM BC মানে বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট আৰু নেক্সট আহিলে বেংক ব্ৰাঞ্চ মেনেজাৰ তেওঁলোকে ট্ৰেইনিং দিব পাৰে ব্লক লেভেলত ট্ৰেইনিং দিব পাৰে আৰু এই ট্ৰেইনিঙত বিশেষকৈ নিৰ্দিষ্ট কৰি দিয়া বিষয়বিলাক হ'ল ক্ৰেডিট লিংকেজৰ ওপৰত আৰু 100% কেনেকৈ লোন ৰিকভাৰী কৰিব ৰিকভাৰী ষ্ট্ৰেটেজি কি ইউটিলিটি অফ বেংকছ লোন বেংক লোনৰ প্ৰয়োজনীয়তা কি উপযোগিতা কি ৰিপেমেণ্ট চিডিউল বিষয়ৰ ওপৰতে প্ৰশিক্ষণ দিব লাগে নেক্সট হ'ল ট্ৰেইনিং মডিউল এণ্ড এক্সপেঞ্চেছ ট্ৰেইনিৰ ক্ষেত্ৰত মেম্বাৰ্ছ অফ CBRM কমিটি হেভিং বেংক একাউণ্ট ইন দ্য ছেম বেংক ব্ৰাঞ্চ অৰ্থাৎ একেটা বেংকত যাৰ কি হৈছে একাউণ্ট আছে আৰু যিসকল কি হৈছে CBRM কমিটিৰ সদস্য সেইসকল হ'ব ট্ৰেইনি মানে তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিব আৰু ইয়াত পাৰ্টিচিপেণ্ট থাকিব লাগিব 15 জন বেংক মিত্ৰ পাৰ্টিচিপেশ্যন মাষ্ট ইফ সিলেক্টেড এণ্ড ট্ৰেইন নেক্সট আহিলে এক্সপেঞ্চেছ চাওক ষ্ট্ৰিক্টলি এজ পাৰ কষ্ট নৰ্মছ ইন বোথ ইণ্টেনচিভ এণ্ড নন ইণ্টেনচিভ ব্লক ৰিচোৰ্চ পাৰ্চন থাকিব লাগে কোন DPM DEE BPM and BC BDO EO ৰেছপেক্টিভ বেংক ব্ৰাঞ্চ মেনেজাৰ LDM DDM NABARD representative from SMMU and any other official assigned by SMMU গতিকে এইসকল ইয়াত ৰিচোৰ্চ পাৰ্চন হিচাপে থাকিব লাগে নেক্সট চাওক ডিউৰেশ্যনো ইয়াত দিয়া আছে ইনিচিয়েলি 1 ডে ট্ৰেইনিং প্ৰগ্ৰেম হ'ব লাগে 6 আৱাৰ্ছ থাকিব লাগে ইয়াতে বিষয়বস্তু সেশ্যন ৱাইজ দি দিয়া আছে কনচেপ্ট অফ CBRM আৰু ডিউৰেশ্যন 30 মিনিটছ ৰুল এণ্ড ৰেছপন্সিবিলিটিজ অফ CBRM মেম্বাৰ্ছ 30 মিনিটছ নেক্সট আহিলে ইম্পৰ্টেঞ্চ অফ ক্ৰেডিট লিংকেজ 1 আৱাৰ টাৰ্ম লোন কেছ ক্ৰেডিট লোন 30 মিনিটছ পাৰ এণ্ড ডিফাল্টাৰ SSG 30 minutes strategy of 100% recovery 1 hour discussion of formats 150 hours question and answer session 30 minutes গতিকে এনেকৈ ট্ৰেইনিং টো দিব লাগে নেক্সট আহিলে মনিটৰিং অফ CBRM ৰ ওপৰত মনিটৰিং কোনে কোনে কৰিব চাওক BDO কৰিব BPM কৰিব তেওঁলোকে ৰিপৰ্ট প্ৰস্তুত কৰিব লাগে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিছোঁ যদি বিষয়বস্তুখিনিয়ে আপোনালোকক উপকৃত কৰিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ